তো নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছো ভাৰ্গৱ ব্লগৰ এটি নতুন ভিডিঅ আজি মই আপোনালোকৰ মাজত লৈ আহিছো নিভিয়া মেন অইল কণ্ট্ৰোল চাৰকোল ফেচ ৱাশ আৰু এয়া ফেচ ৱাশটি আপোনালোকে চাব পাৰিছে 199 প্ৰাইচ হৈছে আৰু আজি মই এই ভিডিঅটো নিভিয়া মেনৰ লগত কলেব্ৰেশ্যন কৰি বনাই আছো আৰু যদি আজিৰে মোৰ আপোনালোকক ভিডিঅ'টো চাই ভাল লাগে তেন্তেহ'লে প্লিজ লাইক কৰি দিব আৰু তাতে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে মানে নাপাহৰিব বলক আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল এতিয়া মোৰ লগত আছে নিভিয়া মেনৰ ফেচ ৱাশ আৰু এনেদৰে আপোনালোকে নিভিয়া মেনৰ বিভিন্ন প্ৰডাক্ট পাই যাব আৰু মোৰ ডিছক্ৰিপশ্যন বক্সত লিংক আছে তেওঁলোকৰ ৱেবছাইটত আপোনালোকে ৱেবছাইটত গৈ চেক কৰিব পাৰে আৰু তেওঁলোকৰ বিভিন্ন আপোনালোকে প্ৰডাক্ট বাই কৰিব পাৰে ডিছক্ৰিপশ্যন বক্সৰ তলত থকা লিংকটোৰ পৰা আৰু এই ফেচ ৱাশত চাৰকল আছে সেইবাবে এই ফেচ ৱাশটোৰ ৰংটো চাব এই চিলভাৰ টাইপ ই আছে চিলভাৰ টাইপ মোৰ কেমেৰাটো ফ'কাছ কৰা নাই বাৰু বৰ্তমান এয়া চাওক চাৰকল আছে সেইবাবে ইয়াৰ ৰংটো চিলভাৰ কালাৰ আৰু এয়া আৰু ইয়াত মেণ্টন আছে সেইবাবে একদম ঠাণ্ডা ঠাণ্ডা অনুভৱ হ'ব যেতিয়া আপোনালোকে ফেচ ৱাশটো ইউজ কৰিব আপোনালোকৰ মুখত ডাৰ্ট পাৰ্টিকলছ লাগি থাকে যে সেইটো আপোনালোকে ক্লিন কৰি দিব আৰু অইলি পাৰ্টিকলো ক্লিন কৰিব বন্ধুসকল এই ফেচ ৱাশটো আপোনালোকে বাই কৰিব পাৰে মোৰ ডিছক্ৰিপশ্যন বক্সত থকা লিংকটোৰ পৰা এতিয়া মই ইউজ কৰিলোঁ আপোনালোকে যদি মোৰ আজিৰ ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব আৰু তেতিয়া মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব জয় অসম বাই বাই বাই